হয় আজি চাবলৈ গৈ আছোঁ ৰণা সভা। এইখন সভালৈ বহুত বছৰৰ আগতে আহিছিলোঁ, কিন্তু বহুত বছৰ ধৰি যোৱাই নাছিলোঁ সভালৈ। সেয়েহে আজি গৈছে আহোঁ, মানে জংঘলৰ মাজেৰে গৈ আছোঁ। এইটো এটা মানে বেলেগ ধৰণৰ ৰাস্তা, চাওক অলপ আগত আছে সভা। ৰাস্তা কিন্তু মানিব লাগিব দেই, প্লেচ কিন্তু বেলেগ ধৰণৰ প্লেচ। অলপ দিনৰ পোহৰতে আহিছোঁ, সূৰ্যটো ডুব যাবলৈ অকণমানহে বাকী আছে। কেইদিন হ'ল আজি হ'বা? তিনিদিন। আৰু কেইদিন আছে? পাঠশালাত সাহিত্য হ'ব হ'ব 2025-ত। আৰু এইখন নৰেশ্বৰ ৰণা ছোৱালী হাইস্কুল, এইখন এইখনে ৰণা হ'বা মানে ৱালো দি দিছে তাই চাইডে চাইডে। এতিয়া ভিতৰলৈ যাম। এতিয়া মই ৰৈছোঁ ইয়াতে সভাত। এয়া চাওক ৰণা সভাৰ পৰিৱেশ। ৰণা সভাৰ কাষত আছে সেইখন নৰেশ্বৰ ৰণা ছোৱালী হাইস্কুল, আৰু স্কুলখনৰ কাষতে সেইখন সভা। মানুহ বেছি হোৱা নাই, অলপ দেৰিকৈহে হ'ব মানুহ। আৰু সভাৰ মেইন গোহাঁই ঘৰ হৈছে এইটো। চাওক সভাৰ পৰিৱেশ, ইয়াত সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হ'ব এইখন মঞ্চত। সভাত আহিছোঁ যেতিয়া জিলাপি খাব লাগিব। জিলাপি 40 পোহ দি আছো এক পোহ। জিলাপি বুম টেষ্টি হৈছে, সভাৰ জিলাপিৰ সোৱাদেই সুকীয়া। আৰু এইফালেও বহিছে জিলাপিৰ দোকান। অনুভৱী তোমাৰ সি হৰণ জনা কি সন্ধিয়াৰ সেমেকাই মন উজাগৰি নিশা তোমাৰ আগমন জনা কি আকাশ তোমালে মন ঘুগুনি দি দিলে। এতিয়া টেষ্ট কৰি চাওঁ। সভাৰ মুখ্য আকৰ্ষণ ঢুলীয়া বজাইছে, ঢুলীয়া বজাৰ চাবলৈ যাওঁ এতিয়া। সভাত অতি সুন্দৰভাৱে ঢোলতাল বজাইছে, আৰু সেইফালে মাৰ্কেটেৰেও আছে। ইয়াত বহিছে মণিয়াৰ দোকান, খোৱা বস্তুৰ দোকান, বিভিন্ন দোকান বহিছে।
কাষত এইকেইটা চাওক বান্দৰো ওলাইছে ইয়াতে। আৰু তাত ঢুলীয়াবিলাকে কিবা কৰি আছে চাই আহোঁ। ৰন্ধা বঢ়া কাম চলি আছে। গতিকে গাইজ, সভাৰ পৰা আহিলোঁ আৰু অহা বছৰলৈ আহিম। সুন্দৰ লাগিছে পৰিৱেশটো। এতিয়া লাইট চাইট জ্বলাই দিছে, মানুহ হ'ব ৰাতি। এতিয়া মই যাম, মজা পৰিৱেশ, মজা ৰাস্তা। আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। যদিহে ভাল লাগিছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু নতুন নতুন ভাল ভাল ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তেতিয়ালৈকে থেংক ইউ। কিছু কথা প্ৰেমৰ ভাষা হাসি ধু আগৰে পৰা এইফালেৰে আহিছোঁ, এইফালে যাব লাগিব। শৰতৰ প্ৰতি তোৰ বন্দিয়া।